নমস্কাৰ বন্ধুসকল, আপোনালোকে কেনে আছে? মোৰটো বহুত ভাল, কাৰণ আজি খ্ৰীষ্টমাছ। সেই গতিকে আপোনালোকক হেপি খ্ৰীষ্টমাছ আন এটা ভিডিঅ'লৈ আপোনালোকক আদৰণি জনালোঁ। এতিয়া মই বাচি আছোঁ কোমোৰা। আমাৰ আজি লোকেল মুৰ্গী আৰু কোমোৰা একদম ধুনীয়াকৈ আপোনালোকক বনাই ৰেচিপিটো আপোনালোকক দেখাম। এতিয়া মই কোমোৰাটো কাটি কুকাৰত দুইটা তিনিটা হুইচেল দি লওঁ, তাৰপিছত লগ পাম। ৰেচিপিৰ কাৰণে মই প্ৰথমে পিঁয়াজখিনি অলপ ভাজিছোঁ। এইখিনি অলপ ৰঙা হোৱালৈকে ভাজিম। পিঁয়াজখিনি অলপ ৰঙচুৱা পৰিছে। এতিয়া মই তেজপাত আৰু আদা নহৰু এই জালুকখিনি একেলগে গোটেই ভাজি ল'ম। হালধি জিৰা গুড়ি আৰু জালুক গুড়ি একেলগে আছে। জিৰা গুড়ি আৰু জালুক গুড়ি নহয়, মিৰ্চি পাউডাৰ একেলগে আছে। এয়া মছলাখিনি ভজা হৈয়ে গৈছে। বেছি ভাজিলে তলত লাগি যায়, গতিকে অলপ ভাজিয়ে মই মাংসখিনি, এয়া লোকেল মাংসখিনি ভাজি ল'ম। নিমখ পাহৰি গৈছিলোঁ বান্ধৱী অকল, এতিয়াহে নিমখ দিছোঁ। আদা নহৰু পিছত অলপ নিমখ দিছিলোঁ, এতিয়া আৰু অলপ দি দিছোঁ। আৰু কোমোৰা উহাই লোৱাটো তাতো দিছোঁ নিমখ। বন্ধুসকল, এইটোৱে হৈছে আচল গাঁৱলীয়া ষ্টাইলত মাংস ভজা কোমোৰাৰ লগত। এতিয়া পানী দিব হৈছে। অলপ পানী দি দিম। এতিয়া আৰু সিজি থাকক। লোকেল মুৰ্গী আৰু কোমোৰা বনালে অলপ জ্বলা বনাব লাগে আৰু জালুকটো অলপ বেছিকৈ দিব লাগে।
ইয়া কুলা কুলা অল্প দেখিছেন হয় এইবিলাক জালুক অল্প মানে জালুকটো বেছিয়ে দি দিছো চলা জাল এতিয়া ঠান্ডা বতৰ জাল খাব লাগে এতিয়া ধনিয়াখিনি দি দিওঁ প্ৰায় হৈছেগৈ আৰু আৰু অলপ আছে বন্ধুসকল মোৰ ৰেচিপিটো ৰেডি হৈ গ'ল এতিয়া মই গেছ বন্ধ কৰোঁ আৰু বন্ধুসকল কমেণ্ট কৰি জনাব নাপাহৰিব মই আজি প্ৰথম লোকেল মুৰ্গী মাংসৰ ভিতৰত মই আজি প্ৰথম হেৰি ভিডিঅ' বনাইছিলোঁ এনেতো মাছ কণী এইবিলাকহে কিবাকিবি বনাই আছিলোঁ আজি মই প্ৰথম মাংসৰ বনালোঁ কমেণ্ট কৰি জনাব নাপাহৰিব দেই